आसामोलॉजी चेनेल आपनालोक सकलोके स्वागतम जानाइछो। आजि भिडिओटोत मय विभिन्न प्रतियोगितामूलक परीक्षात आहि थका 150 प्रश्न उत्तर कथा आलोचना करिम। भिडिओटोर प्रथम प्रश्नटो होइसे मौर्य वंशर श्रेष्ठ राजा कोन आसिल? उत्तर अशोक। गौतम बुद्धर समयत मगधर राजा कोन आसिल? उत्तर बिम्बिसार। ब्रह्मपुत्रर उच्च स्थल कि? उत्तर तिब्बतर मानस सरोवर ह्रद। क्वेश्चन नम्बर फोर, आईन अमान्य आंदोलन केतिया होइसिल? उत्तर 1930 सनत। राष्ट्रपति पदर बाबे निम्नतम बयस किमान हब लागे? उत्तर 35 बछर। क्वेश्चन नम्बर सिक्स, एलओसी कोट अवस्थित? उत्तर भारत पाक सीमांत। एलओसी फुल फॉर्म तो होइसे लाइन अफ कंट्रोल। क्वेश्चन नम्बर सेवेन, आहोम आरु मुगलर मजत शेष रण कत संघटित होइसिल? उत्तर इटाखुलित 1682 ख्रीष्टाब्दत होइसिले। क्वेश्चन नम्बर एट, पंजाब केसरी बुली कोनगराकी व्यक्तिक कोवा हय? उत्तर लाला लाजपत रॉय। रमन इफेक्ट आविष्कारक कोन? उत्तर सी भि रमन। क्वेश्चन नम्बर टेन, विश्व साक्षरता दिवस केतिया उद्यापन करा हय? उत्तर 8 सेप्टेम्बर। सुंदरबन राष्ट्रीय उद्यान कत आसे? उत्तर पश्चिमबंगत आसे। क्वेश्चन नम्बर टुवेल्व, সিন্ধু উপত্যকাৰ সভ্যতাৰ প্ৰথম খনন কাৰ্য কেতিয়া হৈছিল? উত্তৰ 1921 চনত হৈছিল। কুৱেশ্যন নম্বৰ 13, ভাৰতীয় জাতীয় কংগ্ৰেছৰ অধিৱেশন অসমত কেতিয়া হৈছিল? উত্তৰ 1926 চনত পাণ্ডুত হৈছিলে। কুৱেশ্যন নম্বৰ 14, ৰোলিং প্লান আৰম্ভ কৰাৰ সময়ত ভাৰতৰ প্ৰধানমন্ত্ৰী কোন আছিল? উত্তৰ মোৰাৰজী দেশাই আছিল। কুৱেশ্যন নম্বৰ 15, ডিমাপুৰৰ পুৰণি নাম কি আছিল? উত্তৰ হিমবাপুৰ। क्वेश्चन नम्बर 16, जुई भय करा रोगक कि बोले? उत्तर पायरोफोबिया बुली कोवा हय। पिंक सिटी बुली भारतर कोनखन ठाइ कोवा हय? उत्तर जयपुर, आरो जयपुर आसे राजस्थान। क्वेश्चन नम्बर 18, मृत्स्य कार्तिकम ग्रंथर लेखक कोन? उत्तर हुद्र। क्वेश्चन नम्बर 19, अखम एसोसिएशन केतिया प्रतिष्ठा करा हयछिल? उत्तर 1903 सनत। ভাৰতৰ প্ৰথম গৱৰ্ণৰ জেনেৰেল কোন আছিল? উত্তৰ ৱাৰেন হেষ্টিংছ। কুৱেশ্যন নম্বৰ 21, মিছ ৱৰ্ল্ড খিতাপ বিজয়ী প্ৰথম ভাৰতীয় মহিলা কোন আছিল? উত্তৰ ৰীতা ফাৰিয়া। কুৱেশ্যন নম্বৰ 22, টানচেন কোনগৰাকী সম্ৰাটৰ ৰাজসভাৰ নৱৰত্ন আছিল? উত্তৰ আকবৰৰ। কুৱেশ্যন নম্বৰ 23, শিখসকলৰ উপাসনা স্থানক কি বুলি কোৱা হয়? গুৰুদ্বাৰ বুলি কোৱা হয়। চাহাৰে জাহাজে আচ্ছা গীতটোৰ লেখক কোন? উত্তৰ মহম্মদ ইকবাল। কুৱেশ্যন নম্বৰ 25, কুতুব মিনাৰৰ নিৰ্মাণ কোনে সম্পূৰ্ণ কৰোৱাইছিল? উত্তৰ ইলটুটমিছে। কুৱেশ্যন নম্বৰ 26, চিটি অৱ দ্য ছেভেন আইলেণ্ড বুলি কোনখন ঠাইক কোৱা হয়? মুম্বাইক কোৱা হয়। কুৱেশ্যন নম্বৰ 27, ৰামায়ণ মহাকাব্যৰ স্ৰষ্টা কোন? উত্তৰ বাল্মীকি। কুৱেশ্যন নম্বৰ 28, কোন ৰাষ্ট্ৰৰ পৰা ভাৰতীয় সংবিধানৰ সংশোধনী প্ৰক্ৰিয়াৰ আৰ্হি লোৱা হৈছে? উত্তৰ দক্ষিণ আফ্ৰিকা। বিটিকে জলপ্ৰপাত ক'ত আছে? উত্তৰ টাৱাং, টাৱাং আছে অৰুণাচল প্ৰদেশত। কোনবিধ শিল পানীত উপঙে? উত্তৰ পিউমিছ। কুৱেশ্যন নম্বৰ 31, অসমত মুঠ কিমানখন গাঁও পঞ্চায়ত আছে? উত্তৰ 2201খন। কুৱেশ্যন নম্বৰ 32, বাৰ্মুডা ত্ৰিভুজ যাক ইংৰাজীত বাৰ্মুডা ট্ৰায়েংগল বুলি কোৱা হয় কোন মহাসাগৰত অৱস্থিত? উত্তৰ আটলাণ্টিক মহাসাগৰত। কুৱেশ্যন নম্বৰ 33, মানৰ তৃতীয় আক্ৰমণ কেতিয়া হৈছিল? উত্তৰ 1821 চনত। কুৱেশ্যন নম্বৰ 34, বান ৰজাৰ জীয়ৰী উষাক কোনে বিয়া কৰাইছিল? উত্তৰ অনিৰুদ্ধ। কুৱেশ্যন নম্বৰ 35, কোনজন আহোম ৰজাই আটাইতকৈ কম বয়সত ৰাজপাটত বহিছিল? উত্তৰ চুলিকফা। কুৱেশ্যন নম্বৰ 36, কম্পনাংকৰ একক কি? উত্তৰ হাৰ্টজ। কুৱেশ্যন নম্বৰ 37, ভাৰতৰ নাইটিংগেল বুলি কাক কোৱা হয়? উত্তৰ সৰোজনী নাইডু। কুৱেশ্যন নম্বৰ 38, ৰাজ্যসভাৰ অধিৱেশনত কোনে সভাপতিত্ব কৰে? উত্তৰ উপৰাষ্ট্ৰপতি। কুৱেশ্যন নম্বৰ 39,
কোঠাৰী আয়োগ কিমান চনত গঠন কৰা হয়? উত্তৰ 1964 চনত। কোৱেশ্চন নম্বৰ 40, পৃথিৱীৰ ভূভাগৰ কিমান শতাংশ ভাৰতৰ ভূখণ্ডই অধিকাৰ কৰি আছে? উত্তৰ 2.4% ভূখণ্ড অধিকাৰ কৰি আছে। কোৱেশ্চন নম্বৰ 41, কাৰ্বন ডাই অক্সাইড গেছৰ আৱিষ্কাৰ কোন? উত্তৰ জোসেফ ব্লেক। সদা পানীত কি এচিড থাকে? উত্তৰ কাৰ্বনিক এচিড থাকে। কোৱেশ্চন নম্বৰ 43, মোবাইল ফোনত ব্যৱহৃত চিমৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ ছাবস্ক্ৰাইবাৰ আইডেণ্টিটি মডিউল। কোৱেশ্চন নম্বৰ 44, টুডৰমল কোন আছিল? উত্তৰ সম্ৰাট আকবৰৰ বিত্তমন্ত্ৰী আছিল। কোৱেশ্চন নম্বৰ 45, জয়ন্তীয়াসকলৰ শেষ ৰজাজন কোন আছিল? উত্তৰ ৰাজেন্দ্ৰ সিংহ। কোৱেশ্চন নম্বৰ 46, 1942 চনৰ বম্বে কংগ্ৰেছ অধিৱেশনত অসমৰ কোনে প্ৰতিনিধিত্ব কৰিছিল? উত্তৰ গোপীনাথ বৰদলৈ আৰু সিদ্ধিনাথ শৰ্মা। কোৱেশ্চন নম্বৰ 47, প্ৰতিমাৰ খনিকৰ বুলি কাক কোৱা হয়? উত্তৰ চন্দ্ৰকুমাৰ আগৰৱালাক কোৱা হয়। লাব্ৰাডৰ কি? উত্তৰ ঠাণ্ডা মহাসাগৰীয় সোঁত। কোৱেশ্চন নম্বৰ 49, ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত দাদা চাহেব ফাল্কে বঁটা পাইছিল? উত্তৰ 1992 চনত। ভাৰতৰ দক্ষিণ গংগা বুলি কোনখন নদীক কোৱা হয়? কাবেৰীক কোৱা হয়। ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই কি? উত্তৰ ময়ূৰ চৰাই। কোৱেশ্চন নম্বৰ 52, কিমান চনত অৰুণাচল প্ৰদেশে ৰাজ্যিক মৰ্যাদা লাভ কৰিছিল? উত্তৰ 1987 চনত। কোৱেশ্চন নম্বৰ 53, গাখীৰৰ বিশুদ্ধতা জোখা যন্ত্ৰটো কি বুলি কোৱা হয়? উত্তৰ লেক্টোমিটাৰ বুলি কোৱা হয়। উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰোৱাইছিল? উত্তৰ গদাধৰ সিংহই। কোৱেশ্চন নম্বৰ 55, ভাৰতৰ কোনগৰাকী উচ্চ পদস্থ বিষয়াই সংসদৰ সদস্য নহ'লেও সংসদত উপস্থিত থাকিব পাৰে? উত্তৰ এটৰ্নি জেনেৰেল। পৃথিৱীৰ বৃহত্তম জনবহুল মহানগৰীখন কি? উত্তৰ টকিঅ', আৰু টকিঅ' আছে জাপানত। কোৱেশ্চন নম্বৰ 57, প্ৰথম ভাৰত ৰত্ন বঁটা বিজয়ী ব্যক্তি কোন? উত্তৰ চি ৰাজা গোপালাচাৰী। কোৱেশ্চন নম্বৰ 58, বেলিমাৰ নাটকৰ নাট্যকাৰ কোন? উত্তৰ লক্ষ্মীনাথ বেজবৰুৱা। টেলিস্কোপৰ আৱিষ্কাৰক কোন? উত্তৰ গেলিলিও। কোৱেশ্চন নম্বৰ 60, ঋক বৈদিক যুগৰ গাঁৱৰ মুৰব্বীজনক কি বোলা হৈছিল? উত্তৰ গ্ৰামীণ বোলা হৈছিল। ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল কিমান? উত্তৰ 6 বছৰ। কোৱেশ্চন নম্বৰ 62, কোনগৰাকী আহোম ৰজাই ৰংঘৰ নিৰ্মাণ কৰোৱাইছিল? উত্তৰ প্ৰমত্ত সিংহ। কোৱেশ্চন নম্বৰ 63, উত্তৰ আমেৰিকাৰ সৰ্ববৃহৎ পৰ্বতমালাৰ নাম কি? উত্তৰ ৰকি পৰ্বতমালা। কোৱেশ্চন নম্বৰ 64, মোহিনী আট্টম কোন ৰাজ্যৰ নৃত্য? উত্তৰ কেৰেলা। ইলেক্ট্ৰনৰ আৱিষ্কাৰক কোন? উত্তৰ জে জে থমছন। কোৱেশ্চন নম্বৰ 66, ভাৰতৰ মুঠ উপকূলৰ দৈৰ্ঘ্য কিমান? উত্তৰ 7,516.6 কিলোমিটাৰ। কোৱেশ্চন নম্বৰ 67, প্ৰাণীৰ আৱেগক নিয়ন্ত্ৰণ কৰা মস্তিষ্কৰ অংশটোৰ নাম কি? উত্তৰ হাইপ'থেলেমাছ। পৌৰসভাৰ সদস্যৰ সংখ্যা কিমান? উত্তৰ 30 জন। কোৱেশ্চন নম্বৰ 69, কোনখন দেশৰ সংবিধানৰ আৰ্হিত নিৰ্দেশাত্মক নীতিসমূহ ভাৰতীয় সংবিধানত অন্তৰ্ভুক্ত কৰা হৈছে? উত্তৰ আয়াৰলেণ্ড। কোৱেশ্চন নম্বৰ 70, ভাৰতত বৰ্তমান কিমানটা আন্তৰ্জাতিক বিমানবন্দৰ আছে? উত্তৰ 34টা। কোৱেশ্চন নম্বৰ 71, মাউণ্ট জাভ ক'ত অৱস্থিত? উত্তৰ নাগালেণ্ডত। কোৱেশ্চন নম্বৰ 72, 2011 চনৰ লোকপিয়ল অনুসৰি ভাৰতৰ সাক্ষৰতা হাৰ কিমান? উত্তৰ 74.04%। কোৱেশ্চন নম্বৰ 73, জাতীয় কংগ্ৰেছৰ প্ৰথম মহিলা সভানেত্ৰী কোন আছিল? উত্তৰ সৰোজনী নাইডু আছিল। সবৰমতী আশ্ৰম কোনে প্ৰতিষ্ঠা কৰিছিল? উত্তৰ মহাত্মা গান্ধীয়ে প্ৰতিষ্ঠা কৰিছিল 1915 চনত। কোৱেশ্চন নম্বৰ 75, উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত আছে? উত্তৰ মালিগাঁও, গুৱাহাটীত আছে। ৰাজহুৱা সভাত কথা ক'বলৈ ভয় কৰা ৰোগক কি বুলি কোৱা হয়? গ্ল'ছ'ফোবিয়া বুলি কোৱা হয়। খেন বংশৰ প্ৰতিষ্ঠাপক কোন? উত্তৰ নীলধ্বজ খেন।
क्वेश्चन नम्बर 78 खेराइ नृत्य कोनटो जनगोष्ठी धर्मीय नृत्य उत्तर बड़ो सकलर भारत ब्रंजीर कोनटो जुगक हिंदुबादर सोनाली जुग बुली कोवा हय उत्तर गुप्त जुगक कोवा हय क्वेश्चन नम्बर 80 অসমীয়া লৰাৰ মিত্ৰ কাৰ ৰচনা উত্তৰ আনন্দৰাম ঢেকিয়াল ফুকন কোৱেশ্চন নম্বৰ 81 বৰ্তমান ভাৰতৰ মুঠ ভূখণ্ডৰ কিমান শতাংশ বনভূমিয়ে আগুৰি আছে উত্তৰ 20 শতাংশ আগুৰি আছে ভাৰতৰ সৰ্বপ্ৰথম ৰাজনৈতিক দলটোৰ নাম কি ভাৰতীয় জাতীয় কংগ্ৰেছ কোৱেশ্চন নম্বৰ 83 পৃথিৱীৰ ব্যাস কিমান উত্তৰ 12,756 কিলোমিটাৰ क्वेश्चन नम्बर 84 किमान सनत लोकप्रिय गोपीनाथ बरदलै मृत्यु हय उत्तर 1950 सनत महावीर अलेक्जेंडारे केतिया भारत आक्रमण करिसिल उत्तर ख्रीष्टपूर्व 327 जुग दर्शनर प्रतिष्ठापक कोन उत्तर पतंजलि क्वेश्चन नम्बर 87 अखमर उच्चतर माध्यमिक शिक्षा संघत किमान सनत गठन करा हय 1984 सनत गठन करा हय আর্যসকল কোৰ পৰা ভাৰতলৈ আহিছিল উত্তৰ মধ্য এছিয়াৰ পৰা আহিছিল কোৱেশ্চন নম্বৰ 89 কিমান চনত বন্যজীৱ আইন গৃহীত কৰা হয় উত্তৰ 1972 চনত কোৱেশ্চন নম্বৰ 90 কিমান চনত বিদেশী বহিষ্কাৰৰ দাবীত অসমত আন্দোলন আৰম্ভ হৈছিল উত্তৰ 1979 চনত কোৱেশ্চন নম্বৰ 91 অক্সিজেন গেছ কোনে আৱিষ্কাৰ কৰিছিল উত্তৰ জোসেফ প্ৰিষ্টলি কোৱেশ্চন নম্বৰ 92 চিপিইউৰ সম্পূৰ্ণ অৰ্থ কি উত্তৰ চেণ্ট্ৰেল প্ৰচেছিং ইউনিট কোৱেশ্চন নম্বৰ 93 ৰাষ্ট্ৰপতিৰ পদটো খালী হৈ থাকিলে কিমান দিনৰ ভিতৰত পূৰাব লাগে উত্তৰ 6 মাহৰ ভিতৰত কোৱেশ্চন নম্বৰ 94 দলত্যাগ বিৰোধী আইন কেতিয়া গৃহীত কৰা হয় 1985 চনত গৃহীত কৰা হয় নামঘোষাৰ ৰচক কোন উত্তৰ মাধৱদেৱ কোৱেশ্চন নম্বৰ 96 গুপ্তা শাসন ব্যৱস্থাত গংগা উপত্যকাৰ প্ৰদেশবিলাকক কি বোলা হৈছিল উত্তৰ ভুক্তি বোলা হৈছিলে কোৱেশ্চন নম্বৰ 97 অমৰনাথ গুহা ক'ত আছে উত্তৰ কাশ্মীৰত আছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ হ্ৰদটোৰ নাম কি উত্তৰ কাস্পিয়ান হ্ৰদ কোৱেশ্চন নম্বৰ 99 ভাৰতৰ সংবিধানৰ কোনটো অনুসূচীত জনজাতি অঞ্চলৰ স্বায়ত্ব শাসন ব্যৱস্থা কৰা হৈছে উত্তৰ পঞ্চম অনুসূচীত কৰা হৈছে কোৱেশ্চন নম্বৰ 100 দ্ৰুতিৰ এছআই একক কি উত্তৰ মিটাৰ পাৰ ছেকেণ্ড কোৱেশ্চন নম্বৰ 101 হুমায়ুন কাৰ পুত্ৰ আছিল উত্তৰ বাবৰ পুত্ৰ আছিল কোৱেশ্চন নম্বৰ 102 ইলেক্ট্ৰনিক চিটি অফ ইণ্ডিয়া বুলি ক'লে কোনখন ঠাইক বুজায় উত্তৰ বেংগালুৰু চন্দ্ৰপৃষ্ঠত খোজ দিয়া প্ৰথম ব্যক্তি কোন আছিল উত্তৰ নীল আমষ্ট্ৰং আছিল কোৱেশ্চন নম্বৰ 104 ৰাজ্যপালৰ কাৰ্যকাল কিমান উত্তৰ 5 বছৰ সংবিধানৰ কোনটো অনুচ্ছেদত ৰাজ্যপালৰ নিযুক্তিৰ বিষয়ে উল্লেখ আছে উত্তৰ অনুচ্ছেদ 9 155 কোৱেশ্চন নম্বৰ 106 এছিয়াৰ প্ৰথম চাহ গৱেষণা প্ৰতিষ্ঠান ক'ত অৱস্থিত উত্তৰ যোৰহাটত কোৱেশ্চন নম্বৰ 107 পৃথিৱীৰ বৃহৎ মৰুভূমিখন হ'ল উত্তৰ চাহাৰা মৰুভূমি অসমীয়া সাহিত্য জগতত উপন্যাস সম্ৰাট বুলি কাক কোৱা হয় উত্তৰ ৰজনীকান্ত বৰদলৈ কোৱা হয় ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয় উত্তৰ 29 আগষ্টত পালন কৰা হয় কোৱেশ্চন নম্বৰ 110 বীজগণিতৰ প্ৰতিষ্ঠাতা কোন উত্তৰ আৰ্যভট্ট ভাৰতীয় নৱজাগৰণৰ পিতৃ বুলি কাক কোৱা হয় উত্তৰ ৰাজা ৰামমোহন ৰায় কানিয়াৰ কীৰ্তনৰ ৰচক কোন উত্তৰ হেমচন্দ্ৰ বৰুৱা কোৱেশ্চন নম্বৰ 113 ডাইনামাইটৰ আৱিষ্কাৰক কোন উত্তৰ মাইকেল ফেৰাডে কোৱেশ্চন নম্বৰ 114 লেলাউটিত থকা কোনবিধ উৎসেচকে অণুজীৱ ধ্বংস কৰে উত্তৰ লাইছ'জাইম কোৱেশ্চন নম্বৰ 115 যক্ষ্মা ৰোগৰ বীজাণুৰ নাম কি উত্তৰ মাইক'বেক্টেৰিয়াম টিউবাৰকুলোছিছ কোৱেশ্চন নম্বৰ 116 ৰাষ্ট্ৰীয় বিজ্ঞান দিৱস কেতিয়া উদযাপন কৰা হয় উত্তৰ 28 ফেব্ৰুৱাৰীত উদযাপন কৰা হয় সেউজ গৃহ পৰিঘটনা আৱিষ্কাৰ কোনে কৰিছিল উত্তৰ জে ফৰিয়াৰ কাগজকলত ব্যৱহৃত হোৱা বিষাক্ত পদাৰ্থবিধ কি উত্তৰ পাৰা কোৱেশ্চন নম্বৰ 119 অজন স্তৰক ক্ষতি কৰা মুখ্য প্ৰদূষকটো হ'ল উত্তৰ
ক্লোরোফ্লোরোকার্বন। কোয়েশ্চন নম্বর 120, ভারত সরকারে বন্যপ্রাণী সংরক্ষণ আইন কেতিয়া গ্রহণ করেছিল? 1972 সনত গ্রহণ করেছিল। অসমৰ ৰাজ্যিক জলচৰ প্ৰাণী কি? উত্তৰ শিহু। কোয়েশ্চন নম্বৰ 122, পৃথিৱীৰ উপৰিভাগৰ কিমান অংশ পানীৰে আগুৰি আছে? উত্তৰ প্ৰায় 17%। কোনখন চহৰক মৃতকৰ চহৰ বুলি আখ্যা দিয়া হয়? উত্তৰ মহেঞ্জোদাৰো। ষ্টীল ৱেল পথটো কেতিয়া নিৰ্মাণ কৰা হৈছিল? উত্তৰ 1940 চনত। ত্ৰিপিটক কোন ধৰ্মৰ পবিত্ৰ গ্ৰন্থ? উত্তৰ বৌদ্ধ ধৰ্ম। কোয়েশ্চন নম্বৰ 126, কিমানতম সংবিধানৰ সংশোধনত লোকসভাৰ কাৰ্যকাল 6 বছৰৰ পৰা হ্ৰাস কৰি 5 বছৰ কৰা হয়? উত্তৰ 43তম সংশোধনীত। কোয়েশ্চন নম্বৰ 127, কোনখন ভাৰতীয় মুদ্ৰাত লালকিল্লাৰ প্ৰতিচ্ছবি আছে? উত্তৰ 500টকীয়া মুদ্ৰাত আছে। কোয়েশ্চন নম্বৰ 128, প্ৰথম বৌদ্ধিক পৰিষদ বুদ্ধিষ্ট কাউঞ্চিল ক'ত হৈছিল? উত্তৰ ৰাজগৃহত হৈছিলে। ফেচবুকৰ প্ৰতিষ্ঠাপক কোন? উত্তৰ মাৰ্ক জুকাৰবাগ। কোয়েশ্চন নম্বৰ 130, জাতীয় পতাকাৰ জোখৰ অনুপাত কিমান? উত্তৰ 3:2। কোয়েশ্চন নম্বৰ 131, বটানিকেল ছাৰ্ভে অৱ ইণ্ডিয়া প্ৰকাশ কৰা কিতাপখনৰ নাম কি? উত্তৰ ৰেড ডাটা বুক। কোয়েশ্চন নম্বৰ 132, নামেৰি ৰাষ্ট্ৰীয় উদ্যান কোন জিলাত অৱস্থিত? উত্তৰ শোণিতপুৰ। কোয়েশ্চন নম্বৰ 133, চিপকো আন্দোলনক কোনে নেতৃত্ব দিছিলে? উত্তৰ সুন্দৰলাল বহুগুণা। কোয়েশ্চন নম্বৰ 134, ভাৰতবৰ্ষত কিমান চনত প্ৰথমখন মুক্ত বিশ্ববিদ্যালয় স্থাপন কৰা হয়? উত্তৰ 1982 চনত। বিখ্যাত হিন্দু আইন স্ৰষ্টাকাৰীজনৰ নাম কি? উত্তৰ মনু। মনু হৈছে মনুস্মৃতি লেখক। কোয়েশ্চন নম্বৰ 136, ৰেগুলেটিং এক্ট কেতিয়া প্ৰৱৰ্তন কৰা হয়? উত্তৰ 1773 চনত। পৃথিৱীৰ তাপমাত্ৰা বৃদ্ধিত কোনবিধ গেছৰ ভূমিকা বেছি? উত্তৰ কাৰ্বন ডাইঅক্সাইড। কোয়েশ্চন নম্বৰ 138, মহাত্মা গান্ধীয়ে কেতিয়া দাণ্ডী যাত্ৰা আৰম্ভ কৰিছিল? উত্তৰ 1930 চনত। ভাৰতৰ নিউটন বুলি কাক কোৱা হয়? উত্তৰ আৰ্যভট্ট। কোয়েশ্চন নম্বৰ 140, কোনজন আহোম ৰজাই শকাব্দ প্ৰচলন কৰিছিল? উত্তৰ চুহুংমহো। ভাৰতৰ কোনখন ৰাজ্যত সাক্ষৰতাৰ হাৰ একেবাৰে নিম্ন? উত্তৰ বিহাৰত। কোনটো গ্ৰহৰ ঘনত্ব আটাইতকৈ বেছি? উত্তৰ বৃহস্পতি। কোয়েশ্চন নম্বৰ 143, ভাৰত মহাসাগৰৰ বৃহত্তম দ্বীপটোৰ নাম কি? উত্তৰ কালিমণ্টন। কোয়েশ্চন নম্বৰ 144, লোকনায়ক বুলি কাক কোৱা হয়? উত্তৰ জয়প্ৰকাশ নাৰায়ণ। কোয়েশ্চন নম্বৰ 145, ভাৰতীয় সংবিধানৰ ভাগ কেইটা? উত্তৰ 25টা। কোয়েশ্চন নম্বৰ 146, এছিয়ান গেমছ কিমান বছৰৰ অন্তৰে অন্তৰে পালন কৰা হয়? উত্তৰ 4 বছৰৰ অন্তৰে অন্তৰে পালন কৰা হয়। কোনখন পুৰাণ অসমীয়াত ৰচিত? উত্তৰ কালিকা পুৰাণ। কোয়েশ্চন নম্বৰ 148, বামুণী কোঁৱৰ বুলি কাক কোৱা হয়? উত্তৰ আহোম ৰজা চুদাংফাক কোৱা হয়। কোয়েশ্চন নম্বৰ 149, ভিটামিন B1ৰ অভাৱত কি ৰোগ হয়? উত্তৰ বেৰিবেৰি ৰোগ হয়। ভিডিঅ'টোৰ লাষ্ট কুৱেশ্যনটো হৈছে, হেমজভূমিৰ স্থল বুলি কোন ৰাজ্যক কোৱা হয়? উত্তৰ ত্ৰিপুৰাক কোৱা হয়। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ভিডিঅ'টো লাইক কৰিব।